তেখেতে 2022 চনৰ 9 মাৰ্চত গৈছিল আৰু তেতিয়াৰ পৰা কিবা কিয়াৰ পৰা ঘৰৰ লগত কোনো যোগাযোগ নাছিলে 2022 চনৰ 9 মাৰ্চত গৈছিলে 9 মাৰ্চত যাই পেলাই তেখেতৰ নাম আছিল বিভাগৰ কলিতা আৰু আলফা গেমত তেওঁৰ নাম দিয়া হৈছিল প্ৰণয় হোম তাত নাম দিয়া হৈছিল প্ৰণয় হোম তাৰপিছত কিবা বিষয়ৰ লগত আমাৰ কোনো ধৰণৰ যোগাযোগ নাছিল বহুত মানে যোগাযোগ চাইছিলোঁ কৰিব কিন্তু কোনো ধৰণৰ যোগাযোগৰ সুবিধা নাপালোঁ তাৰপিছত নাপাই পেলাই এনেকৈ বহি থাকিলোঁ কিন্তু দুৰ্ভাগ্যৱশৰ বিষয়ে যে আজিৰ পৰা কেইদিনমান আগতে বেছি নহয় আৰু এসপ্তাহমানৰ ভিতৰত ক'লোঁ এজন ল'ৰা শিবিৰৰ পৰা আহি 4 মাহমান জেল খাই সি মানে আমাৰ ঘৰলৈ খবৰ দিব আহে এতিয়া তাৰ মুখৰ পৰা গোটেইখিনি কথা গম পাওঁ বিতংভাৱে যে আলফাৰ কেম্পত মাত্ৰ 3টা কেম্প আছে 3টা কেম্পত 150-200 ল'ৰা আছে তাতকৈ বেছি নাই আৰু সিহঁতৰ খাবৰ একো নাই খালি পৰিমল চাউল লাই শাকৰ আঞ্জা তাত বাহিৰে একো নাই না এখন বিস্কুট দেখা পাইছে না মাছ দেখা পাইছে না মাংস দেখা পাইছে কিন্তু পৰেশ বুঢ়াদেৱে কৈ আছে ঢাকঢোল বজাই আছে যে মই আলফা অমুক গতিকে বহুত আছে হা কিন্তু মিছা কথা যিখিনি মূল সুঁতিলৈ ঘূৰি আহিছে তেখেতসকলক যেন সুবিধা কৰি দিয়ে চৰকাৰে মোৰ এইখিনিয়ে অনুৰোধ আৰু যিখিনি ল'ৰা কেম্পত আছে তাৰ পৰা সিহঁতে যেনেকৈ পাৰে সেনেকৈ পলাই আহিব কাৰণ বিভাগৰ লগত যোনজন ল'ৰা আহিছে সেই 10জনক তাৰমানে তেখেতৰ নেতৃত্বত মানে গুলিয়াই মাৰিছে কোনো বিচাৰ বিবেচনা নহকাই সিহঁতে কেম্পৰ পৰা পলাইছে সঁচা কথা কিন্তু সিহঁতক কোনো বিচাৰ বিবেচনা নহকৈ গুলিয়াই মাৰিছে গতিকে চৰকাৰৰ কি বা চৰকাৰৰ নহকতে ভুল নম্বৰ আলফাৰ কি এইয়ে নেকি বিবেচনা যে সৰু সৰু ল'ৰা ছোৱালীবিলাকক নিব নি পেলাই আলফাৰ বেলেগ নাম দিব দি পেলাই মাৰিব আৰু ঘৰত কোনো খবৰ নিদিব আমি এবছৰ আগৰ মৃত্যুদণ্ড মৃত্যু নোহোৱা কথাৰ ভুল হৈছে মোৰ মাৰিলে যে ঘৰত কিয় খবৰ নিদিলে পৰেশ বৰুৱাই গতিকে তেখেতক মই কৈছোঁ যে তেখেতে আমাক উত্তৰ দিয়ক পৰেশ বৰুৱাই আমাক উত্তৰ দিয়ক যে তেখেতে ল'ৰা ফৰেইনত পঢ়াইছে ডাঙৰ মানুহ ডাঙৰ ডাঙৰ ভাষণ দিয়ে মিডিয়াত বহুত ভাষণ দিয়ে নিউজত বহুত চেনেলত বহুত কথা কয় কিন্তু সৰু সৰু ল'ৰা ছোৱালীবিলাকক কিয় নিব খোজে আৰু তেওঁ আৰু এটা বেয়া কাম কৰিছে আৰু সৰু ল'ৰা এটা নিব খুজিছিল কিন্তু দুৰ্ভাগ্যবশতঃ তেখেতক বচোৱা হ'ল নহ'লে তেখেতো যাবলৈ ওলাইছিল এতিয়া এই কথাখিনি কোন ল'ৰা কি কথা মই নকওঁ কিন্তু নিব খুজিছিল পৰেশ বৰুৱাৰ ভাজ্যা পুতেকে যিজন আমেৰিকাত চাকৰি কৰিছিল আমেৰিকাৰ পৰা গুচি আহিছে আহি পেলাই কাৰণ পৰেশ বৰুৱাৰ এতিয়া পইচাৰ টকাৰ পাহাৰৰ বজাৰ আছে তেখেতে বিদেশ বেংকত পইচা দিছে গতিকে তেখেতৰ পইচাৰ দৰকাৰ নাই তেখেতৰ ভাজ্যা পুতেকক এতিয়া ৰাজত্ব চলাবৰ কাৰণে তেখেতৰ ভায়েকক মানে ভাজ্যা পুতেকক আনি ফেলাই দিছে আৰু তেখেতৰ নেতৃত্বত ভাজ্যা পুতেকৰ নামটো কি পাহৰিলে তেখেতে আমেৰিকাত কম্পিউটাৰ ইঞ্জিনিয়াৰ আছিল আমেৰিকাৰ পৰা আনিছে আমেৰিকাত থকাৰ পিছত তাৰ পৰা আহি পেলাই তেখেতে আলফাত কিয় আহিল আপুনি বা আপোনালোকে নিজে গম পাইছে আপোনালোকৰ চেনেল মানুহ আপোনালোকেতো নিজে গম পায় যে পৰেশ বৰুৱাৰ ভাজ্যা পুতেকে আহি পেলাই আলফাত যোগদান কৰিছে আজি 1 বছৰ না 2 বছৰ আগতে হয়নে নহয় কওক আপোনালোকে 2023 না 2022 হত্যা করা হয়েছে এবছর হয়ে গেল কিন্তু পরশ বুড়া দেবে ইতিয়ালে কেউ স্পষ্টীকরণ দিয়া নাই যে বিভাগের কলিতা হত্যা করা হয়েছে তেখেতে কলে যে ইহত দুজনে পলাইছিল ইহত 2জনকে মারা হয়েছে মৃত্যুদণ্ড নহয় হত্যা করা হয়েছে তেখেতসকলক তাহলে কি পরশ বুড়ার এ নাকি কোনোবা পলালে তেখেতক লগেলগে হত্যা করব বিচার বিবেচনা নহকে আর পিছত 4জন পলালে সেই 4জন পলোৱাৰ এজন মৰিলে বাকী 3জন অৰুণাচল পুলিচৰ হাতত ধৰা পৰি পেলাই সিহঁতে জেল খালে বিশ্বাস কৰিছোঁ কাৰণ যিজন ল'ৰাই আহি পেলাই মোক খবৰ দিছে তেখেতে লগত একেলগে আছিল একেলগে খাইছিল আৰু তেখেতসকলে কৈছিল যদি আমি এই কেম্পত থাকোঁ তেতিয়াহ'লে আমি মৰিব লাগিব যদি আমি বাচি যাব পাৰোঁ ভগৱান যদি আছে আমাক যদি বচায় তেতিয়াহ'লে আমি যাই পাম বিভাগৰ সিহঁতৰ কেম্পৰ পৰা আলফাৰ কেম্পত এতিয়া আছে মাত্ৰ 3টা কেম্প আলফাৰ পৰেশ বৰুৱাতে বহুত ঢাকঢোল বজাই আছে তেখেতে কৈছে আমাৰ বহুত সৈন্য আছে বহুতো আৰ্মছ আছে কিবা আছে চব মিছা কথা তেখেতসকলৰ মাত্ৰ 3টা কেম্প আছে এই 3টা কেম্পত 150-200 ল'ৰা আছে বিষয়ে মই বৰ্তমান নকওঁ কিন্তু তেখেতসকলে নেক্সট টাইম মানে দ্বিতীয় বেটছত পলাইছে মানে বিভাগৰ আৰু যোনজন ল'ৰা মৰিছে পাৰৰ ল'ৰা তেখেতৰ ঘৰ নকওঁ ক'ত গতিকে বিভাগৰ লগত কেম্পত আছিল একেলগে আছিল বিভাগৰ সি লগত একেলগে আছিল আৰু সি ভালকৈ কৈছে যে
বিভাগৰ কলিতাৰ বেগটো আমি চাইছিলোঁ, আমাক দেখুৱাইছিল, কাপোৰ দেখুৱাইছিল, আৰু তেতিয়াই চিনি পাইছিল যে এইটো বিভাগৰ কলিতা হয়। তাৰ পৰা আমাক কোনো ধৰণৰ আকৌ স্পষ্টীকৰণ দিয়া নাই। গতিকে তেখেতসকলে সৰু সৰু ল'ৰা ছোৱালীবিলাকক ফুচুলাই নিয়ে, আৰু এবাৰ যদি এটা ল'ৰা যদি কিবাকৈ নাম্বাৰ পায় এনেকুৱাকৈ ব্ৰেইন নষ্ট কৰি দিয়ে যে তাৰমানে পইচা নাই, তুমি আহা তোমাক একাউণ্টছত পইচা ভৰাই দিম, তুমি আহা খালি আহিব লাগে। নি পেলাই তাত কিয় খুৱায়? যদি ল'ৰা ছোৱালীক নি পেলাই তাতে একো খুৱাব নোৱাৰে তেতিয়াহ'লে তেওঁলোকে নিয়ে কিয়? এতিয়া বিচাৰোঁ যে ভৱিষ্যতে এনেকুৱা মানে নাজানা নুশুনাকৈ যেন তাত যাব নালাগে। আলফাৰ অৱস্থা খুবেই বেয়া, দেশ স্বাধীন কোনোমতে নহয়। পৰেশ বৰুৱা কৰোৰপতি, তেখেতৰ ল'ৰা ছোৱালী ফৰেনত পঢ়াইছে, তেখেতে ৰজাৰ নিচিনা আছে, আৰু তেখেতৰ পিছত তেখেতৰ বংশটো ৰখাৰ কাৰণে তেখেতৰ ভাৰ্যাপুত্ৰকক ৰাখিছে, আৰু তেখেতে এতিয়া ল'ৰাবিলাকক ফুচুলাই নিয়া মাথা মাৰি আছে। কিন্তু মই এইবিলাক নকওঁ, যোনে আলফাৰ আছে থাকক। মোৰ এটাই অনুৰোধ, যিখিনি ল'ৰা আলফাৰ পৰা মূল সুঁতিলৈ ঘূৰি আহিছে তেখেতসকলে খুব ভাল কাম কৰিছে, তেখেতসকলৰ বয়স থাকোঁতে তেখেতসকলক কিবা এটা সুবিধা কৰি দিয়ক, যিখিনিৰ বয়স গৈছে সিহঁতক কৰ্মসংস্থাপন দিয়া বুদ্ধিটো কৰক, যিখিনি ল'ৰা বয়স আছে, আৰু যিখিনিৰ বয়স নাই সেইখিনি যাতে এন জি অ' কৰি কিবা কৰি সিহঁতে যেন চলিব পাৰে, কৃষি কাম কৰক, কিবা কৰক, সিহঁতে চলক। সিহঁতে মূল সুঁতিলৈ ঘূৰি আহিছে, ভাল কথা, ঘৰৰ ল'ৰা ঘৰলৈ আহিছে। বাকী যিবিলাক আলফাৰ আছে সিহঁতেতো আহিবতো নোৱাৰে, সিহঁতে আহিলে পলাই আহিব লাগিব, পলাই অহাৰ বাহিৰে বিকল্প উঠি নাই। কাৰণ আহিব খুজিলে সিহঁতক চিঠি দিয়ে, চিঠি দি সিহঁতক জনালে সিহঁতে কয় যাব নোৱাৰা। আৰু যদি কোনোবা ল'ৰাৰ যদি মন বেয়া হৈ থাকে তাক ভালকৈ বুজায়, সিহঁতৰ ব্ৰেইনটো আৰু মানে চাৰ্জ কৰে যে নাই অমুক তমুক ইয়াতে অমুক হ'ব তেনে হ'ব এনেকুৱাকৈ চাৰ্জ কৰে। কিন্তু বৰ্তমান ম্যানমাৰত তিনিটা কেম্প আছে ম্যানমাৰত, আৰু তাতে 150-200 ভিতৰত ল'ৰা। মইতো বাৰে বাৰে কওঁ যে তেওঁলোকক কোনো পঠিয়া, আৰু এজন ল'ৰা যাব খুজিছিল, মই নামটো নকওঁ, বজালিক যোৰে নহওক কিয় সেইটো মই নকওঁ, যাব খুজিছিল আৰু তেওঁক নিয়াৰ কাৰণে বহুত চেষ্টা কৰিছিল, কিন্তু দুৰ্ভাগ্যবশতঃ তেখেতে মানে সেই সৰু ল'ৰা, 20 বছৰ হোৱাই নাই, গতিকে 18 বছৰ হোৱা নাই বোধহয়, কিন্তু নিব নোৱাৰিলে তেখেতে বাচিল। মুখ্যমন্ত্ৰীটো ঢাকঢোল বাজে, অনুদানে দি থাকে প্ৰতি মাহতে, মানে 1 কৰোৰ বা কি মানে 100 কোটি লোন ল'ব, লৈ পেলাই উন্নয়নৰ কামত দৌৰিব, বাকীটো একো নকৰে নে কি কৰিব? মুখ্যমন্ত্ৰী কি কৰিব? একো নকৰে মুখ্যমন্ত্ৰী।